নমস্কাৰ বন্ধুসকল, আজি গোটেই অসমৰ কাৰণে বহুকেইখন জিলাৰ অসমৰ বহুকেইখন জিলাৰ কাৰণে প্ৰাইভেট জব এডভাৰ্টাইজমেণ্ট লৈ আহিছোঁ আৰু আপোনালোকে শেষলৈকে ভিডিঅ'টো চাব আৰু চেনেলটো ছাবস্ক্রাইব কৰিব। আপোনালোকে চেনেলটো চাই কিন্তু ছাবস্ক্রাইব নকৰে, ছাবস্ক্রাইব নকৰিলে আপোনালোকে কেনেকৈ ভাল ভাল জব এডভাৰ্টাইজমেণ্টবিলাক পাই থাকিব। আৰু চেনেলটো ছাবস্ক্রাইব কৰক আৰু ভাল চাকৰি এটা, মন পচন্দৰ চাকৰি এটা লৈ লওক। আজি লৈ আহিছোঁ অসমৰ বিভিন্ন জিলাৰ চাকৰি আৰু ইয়াত চাকৰি আজি ক্লাছ 10 পাছৰ পৰা আছে। হা, আপোনালোকে স্কিপ নকৰিব, ভিডিঅ'টো শেষলৈকে চাব। স্কিপ কৰি দিলে ভুল হৈ গ'লে বা আপোনালোকে যদি অকণমান ডিছমিছ হৈ যায় কোনটো পোষ্টত কি আছিলে, কেনেকৈ এপ্লাই কৰিব আছিলে, কি আছিলে, একো গম নোপোৱা হৈ যাব। সেইকাৰণে স্কিপ নকৰিব, ভিডিঅ'টো শেষলৈকে চাব। ক্লাছ 10 পাছৰ পৰা লৈ আহিছোঁ একদম ইঞ্জিনিয়াৰলৈকে, ক্লাছ 10 পাছৰ পৰা আছে আৰু কোনো এক্সপিৰিয়েঞ্চ নথকা চাকৰি লৈছে। আজি বহুতে কৈছে এক্সপিৰিয়েঞ্চ নথকা দিব, এক্সপিৰিয়েঞ্চ নথকা দিব। আজি ক্লাছ 10 পাছ, মাত্ৰ 10 পাছৰ পৰা চাকৰি লৈ আহিছোঁ। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব, স্কিপ নকৰিব, চাকৰিটো এপ্লাই কৰিব। আৰু এই চাকৰিৰ বিনিময়ত আপোনালোকে এক টকা পইচা দিব নালাগে, ফ্ৰী অফ কষ্ট চাকৰি ল'ব পাৰিব। আৰু মই যিবিলাক এডভাৰ্টাইজমেণ্ট দিওঁ এইবিলাক আপোনালোকে পইচা দি লোৱা চাকৰি নহয়, আপোনালোকৰ কোৱালিফিকেশ্যনৰ এক্সপিৰিয়েঞ্চৰ ওপৰত চাকৰি ল'ব পাৰিব, আৰামছে ল'ব পাৰিব, বিন্দাছ ল'ব পাৰিব, কোনো টেনশ্যন নোহোৱাকৈ ল'ব পাৰিব। ক্লাছ 10 পাছৰ পৰা আছে আজি চাকৰি। আৰু ভিডিঅ'টো শেষলৈকে চাব, স্কিপ নকৰিব। মোৰ চেনেলটো আৰু এতিয়াই ছাবস্ক্রাইব কৰক, যদি ছাবস্ক্রাইব কৰা নাই এতিয়াই ছাবস্ক্রাইব কৰক, তেতিয়াহ'লে ভাল ভাল জব এডভাৰ্টাইজমেণ্ট পাই থাকিব। প্ৰথম এডভাৰ্টাইজমেণ্টটো লৈ আহিছোঁ, এইটো বিচাৰিছে ফ্ৰী জব এলাৰ্ট আসাম গুৱাহাটী। এইটো একচুৱেলি গুৱাহাটীৰ পৰা এডভাৰ্টাইজটো দিছে, সেইকাৰণে এইটো আসাম গুৱাহাটী বুলি দিছে। আৰু এইটো থাকিব ডেলিভাৰী বয় নহয়, হা, এইটো ডেলিভাৰী বয় নহয়, এইটো ডেলিভাৰী ষ্টাফ থাকিব। এই আপোনালোকৰ ডিষ্ট্ৰিক্টত যিবিলাক আপোনাৰ ব্ৰুডাত অফিচ থাকিব, অফিচত যিবিলাক প্ৰডাক্ট আহিব এইবিলাক ওচৰে পাঁজৰে গৈ ফোন কৰি পিনি জাষ্ট দি দিব লাগিব। এইটো কোনো পিঠিত বেগ লৈ লৈ ঘূৰি ফুৰা ডেলিভাৰী বয় নহয়, এইটো ডেলিভাৰী ষ্টাফ হয়। এইটো প্ৰায় ব্ৰাঞ্চতে থাকিব লাগিব, অৰ্ডাৰবিলাক আহিলে জাষ্ট দি থৈ আহিব লাগিব। এইটো 12,000 টকাৰ চেলাৰী পাব, পি এফ পাব, ই এছ আই চি পাব, মানে আপোনালোকৰ প্ৰভিডেণ্ট ফাণ্ড পাব, প্লাছ আপোনাৰ মেডিকেল পাব, চেলাৰীটো 12,000 পাব, আৰু পেট্ৰলৰ পইচা পাব, মানে য'ত য'ত বস্তুকেইটা দিবলৈ যাব তাৰ পেট্ৰলৰ পইচা পাব। আৰু এডুকেশ্যন কোৱালিফিকেশ্যন 10 পাছড, মাত্ৰ 10 পাছলৈ এইটো এপ্লাই কৰিব পাৰিব। আৰু ইয়াৰ লোকেশ্যনকেইটা আছে, ডিব্ৰুগড় আছে, শ্বিলং আছে, আগৰতলা আছে, তেজপুৰ আছে, শিলচৰ আছে, তিনিচুকীয়া আছে, শিৱসাগৰ আছে, হাইলাকান্দি আছে, ইম্ফল আছে, নগাঁও আছে। আৰু মই কৈ দিছোঁ, এইচ আৰে মোক কৈছে যে গুৱাহাটীৰো আছে, এইটো গুৱাহাটীৰ কাৰণেও আছে, গুৱাহাটী ৱেৰ হাউচৰ কাৰণেও আছে। এইটো ডাইৰেক্ট এইচ আৰৰ পৰা লোৱা হয়, কোনো থাৰ্ড পাৰ্টিৰ পৰা লোৱা নহয়, গুৱাহাটী আপোনাৰ ৱেৰ হাউচৰ কাৰণে আছে। বঙাইগাঁও হ'লেও আপোনালোকে এপ্লাই কৰিব পাৰিব, কোনো টেনশ্যন নাই। কিন্তু ইয়াত এটা কথা, আপোনালোকে বাইকখন থাকিব লাগিব, কিন্তু বাইক থাকিব লাগিব আৰু লাইচেঞ্চ থাকিব লাগিব। লাইচেঞ্চ নহ'লে লাৰ্ণাৰ হ'লেও হৈ যাব, কিন্তু বাইক চলোৱা এক্সপিৰিয়েঞ্চ থাকিব লাগিব, ধুনীয়াকৈ বাইক চলাব জানিব লাগিব। আৰু আপোনাৰ লাৰ্ণাৰ বা লাইচেঞ্চটো লাগিবই 100%। ইয়াত লিখি দিছে উই আৰ নট কনচালটেঞ্চি, এইটো ফ্ৰী জব, 100% ফ্ৰী জব, ব্লু ডাটৰ হয়। লোকেশ্যনকেইটা চাই ল'ব, ডিব্ৰুগড়, শ্বিলং, আগৰতলা, তেজপুৰ, শিলচৰ, তিনিচুকীয়া, শিৱসাগৰ, হাইলাকান্দি, ইম্ফল, নগাঁও, গুৱাহাটী, বঙাইগাঁও, আৰামছে এপ্লাই কৰক। নগাঁওটো মোৰ মতে খালী থাকিব লাগে, তেওঁ কৈছে যে নগাঁও বহুকেইটা জিলাতেই আছে, কিন্তু এইকেইটা ডিষ্ট্ৰিক্ট ইয়াত মেনশ্যন কৰি দিছে। গুৱাহাটীত ৱেৰ হাউচত আছে, বহুতকেইটা জেগাত আছে। আমাৰ কণ্টেক্ট নাম্বাৰটো কণ্টেক্ট কৰিব, নাম্বাৰটো আছে 700216-7100 নম্বৰ, ডাইৰেক্ট কণ্টেক্ট কৰিব আপোনালোকে। আৰু হোৱাটছআপত চিভি পঠাই দিব, ধুনীয়াছে, এইটো এপ্লাই কৰিব, স্ক্ৰীনশ্বট মাৰি লওক ধুনীয়াকৈ। হা, নেক্সটো লৈ আহিছোঁ, আৰ্জেণ্ট ৰিকুৱাৰমেণ্ট টেলি একাউণ্টেণ্ট ইন ছাতাবাৰী গুৱাহাটী, হেভিং নলেজ অফ মাইক্ৰ'ছফ্ট এক্সেল এজ ৱেল। আপোনাৰ মাইক্ৰ'ছফ্টটো জানিব লাগে, ইমিডিয়েট জইনিং অনলি এণ্ড চেলাৰী ৰুপিজ 12,000, মাত্ৰ 12,000 টকা চেলাৰী দিব কৈছে, দিব কৈছে, মানে 12,000 টকা দিম কৈছে। আৰু কল নাম্বাৰ আছে এইটো 9435306481, এইটো নাম্বাৰ যাৰ আপোনালোকৰ কি বোলে আপোনালোকৰ এক্সেলৰ এক্সপিৰিয়েঞ্চ আছে কাম কৰা, সেইবিলাকে এইটো এপ্লাই কৰক ধুনীয়াকৈ, এইটো চাকৰিটো লৈ লওক কোনো টেনশ্যন নোহোৱাকৈ, স্ক্ৰীনশ্বট মাৰি ল'ব ভালকৈ। হা, নেক্সটো লৈ আহিছোঁ, আপোনালোকৰ আৰ্কিটেক্ট অৰ বি চিভিল ফৰ কনষ্ট্ৰাকশ্যন ফাৰ্ম, আৰু আৰ্কিটেক্ট লাগে আৰু বি চিভিল লাগে কনষ্ট্ৰাকশ্যন ফাৰ্মৰ কাৰণে, ভঙাগড় গুৱাহাটী, এইটো গুৱাহাটীৰ কাৰণে, গুৱাহাটীৰ কাৰণে মই কমেণ্ট কৰি আছিল বহুতে, সেইকাৰণে গুৱাহাটী বঙাইগাঁৱৰ কাৰণে মই এইটো এডভাইচটো দি দিছোঁ। আপোনালোকে যদি বি চিভিল আছে, আপোনালোকে আৰ্কিটেক্ট আছে, এইটো এপ্লাই কৰিব, 9864064669, এইটো নাম্বাৰত কণ্টেক্ট কৰিব, আৰামছে চাকৰিটো ল'ব পাৰিব। নেক্সটো লৈ আহিছোঁ, এইটো লাগে ফিমেল ৰিচেপশ্যনিষ্ট এণ্ড একাউণ্টেণ্ট গুৱাহাটী বেষ্ট কনষ্ট্ৰাকশ্যন কোম্পানী, এইটো লেডিজেও কিছুমানে মোক কমেণ্ট কৰি আছিলে, সেইকাৰণে মই এইটো দি দিছোঁ গুৱাহাটীৰ খাতে। আজি গুৱাহাটী আৰু বঙাইগাঁও ছাইডত বেছিকৈ জব দিছোঁ, কাৰণ সেই ফিল্ডৰ মানুহখিনিয়ে বহুত কমেণ্ট কৰি আছিলে এইবোৰ কৰিমগঞ্জ পাঠশালা চাতশালা কৰাৰ পৰা, সেইকাৰণে মই দিছোঁ। আৰু আপোনালোকে আৰু বেলেগ বেলেগ জব দি যাম, মই আপোনালোকে চেনেলটো খালি ছাবস্ক্ৰাইব কৰি লোৱা, তাত পাই থাকিব। আৰু এইটো আছে যে ৰিচিপশ্যনিষ্ট আৰু একাউণ্টেণ্টৰ কাৰণে বিচাৰিছে গুৱাহাটী বেষ্ট কনষ্ট্ৰাকশ্যন কোম্পানী, কনষ্ট্ৰাকশ্যন কোম্পানীৰ কাৰণে বিচাৰিছে একাউণ্টেণ্ট আৰু ৰিচিপশ্যনিষ্ট। কণ্টেক্ট নাম্বাৰ আছে 9365063
496 এই নম্বৰ কন্টেক্ট কৰিব সিভি পঠাই দিব ধুনিয়াকে সিভি বনাই এপ্লাই কৰিব সিভি পঠাব কাৰণে মেইল আছে ইয়াতে banajyoti244@gmail.com জব লোকেশ্যন হ'ব জিএছ ৰোড জনপথ বিহাইণ্ড ফ্ৰেংকলিন ইনষ্টিটিউট এইটো মই ক'ত আছে নাজানো গুৱাহাটী কিন্তু আপোনালোকে এইটো যিবিলাক গুৱাহাটী চাইডৰ মানুহ আছে এইটো চাই ল'ব এইটো এপ্লাই কৰিব চিভিটো পঠাই দিব ধুনীয়াকৈ আৰামছে এপ্লাই কৰক কোনো টেনশ্যন নহয় এপ্লাই কৰক আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু আপোনালোকে এটা কথা ক'ব যে আপোনালোকে ক'ৰ পৰা ভিডিঅ'টো চাই আছে মোক কমেণ্ট কৰি জনাই দিব আৰু আপোনালোকৰ কাৰণে মই নেক্সট ভিডিঅ'ত 12 পাছৰ কাৰণে ভাল ভাল এক্সপিৰিয়েঞ্চ নথকা চাকৰি লৈ আহিম আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু নিবনুৱা ল'ৰাবিলাকক দি দিব আৰু এতিয়াৰ পৰা মই বেছি এক্সপিৰিয়েঞ্চ থকা চাকৰি এডভাৰ্টাইজমেণ্ট নিদিওঁ বহুত ফ্ৰেছাৰ ল'ৰাই কমেণ্ট কৰি আছে সেইকাৰণে মই এক্সপিৰিয়েঞ্চ নথকা চাকৰি যিমান পাৰোঁ দিবলৈ চেষ্টা কৰিম আৰু আপোনালোকৰ যিটো এইটো আছে যে ব্লু ডাটৰ যিটো আছে এইটো কোনো এক্সপিৰিয়েঞ্চ নালাগে এইটো চাকৰি এপ্লাই কৰক যদি বাইক আছে লাইচেঞ্চ আছে ধুনীয়াকৈ এপ্লাই কৰক টেনশ্যন নোহোৱাকৈ আৰু নিবনুৱা ল'ৰাবিলাকক এইটো দি দিওঁ আৰু নেক্সট ভিডিঅ'ত মই এক্সপিৰিয়েঞ্চ নথকা চাকৰি লৈ আহিম আৰু আপোনালোকে ক'ৰ পৰা চাইছে মোক কমেণ্ট কৰি জনাই দিব।